হ্যালো এভরিওয়ান, আজি মিনি ব্লগটো টেঙা খাই খাই আৰম্ভ কৰিছোঁ। ৰবাব টেঙা আৰু মৌচুমী টেঙা এনেকৈ কাটি লৈ খাই বহুত বেছি ভাল লাগে। তাৰপিছত ঘৰত আহি দেখিলোঁ যে গছত অমিতাটা পকি আছে। মাক ক'লোঁ যে অমিতাটা পাৰি দিয়া। মায়ে পাৰি দিলে, কিন্তু পাৰোঁতে অকণমান ভাং খাই গ'ল, ফাটি গ'ল। আৰু যিহেতু ঘৰৰ অমিতা একো মেডিচিন নিদিয়া আৰু খাবলৈও খুব সোৱাদ আছিলে, বহুত মিঠা আছিলে অমিতাটো, তাৰপিছত অমিতাটো কাটি মেলি ধুনীয়াকৈ চাট মচলা সানি খালোঁ। আৰু যিহেতু ইমান এটা ভাল নাপাওঁ, কিন্তু খাইছোঁ আৰু ঘৰৰ বস্তু বুলি। আৰু বাহঁতৰ ঘৰত গ'লোঁ 6:30 বজাত নাংকুক পঢ়াবৰ কাৰণে। তো বায়ে ক'লে যে চাহৰত খাবলৈ পকৰি বনাবলৈ ভেদাইলতা পিঁয়াজৰ লগত বেচন দি কিনে বনালোঁ। ভেদাইলতাটোতো এনেকৈ খোৱা নহয়, কিন্তু এনেকৈ পকৰি বনালে খোৱা হয়। আৰু চাহৰ লগত পকৰি এটা হ'লে খাই ভাল লাগে আৰু চাহটো। তো পকৰি বনালোঁ এফালে ফিংগাৰ, নাংকুৱে খাই বহুত ভাল পায় ফিংগাৰ, সেইকাৰণে বনালোঁ তাৰ কাৰণে। তাৰপিছতে এফালে মোৰ চাহ ৰেডি হৈ গ'ল আৰু পকৰি ফিংগাৰ লৈ চাহ খাবলৈ যাওঁতে দেখিছোঁ এয়া ওপৰত বহি খাই আছে। যেতিয়া খাই মেলি আজৰি হৈ কিনে তাৰপিছত নাংকুক পঢ়াব লাগিব গ'লোঁ মই। চ' প্ৰথমতে মই হোমৱৰ্কখিনি কৰাই লওঁ, তাৰপিছতে পঢ়াওঁ। আজিলৈ ইমানেই আছিলে, বাই। আকৌ নতুন মিনি ব্লগত সোনকালে লগ পাম।